Hello guys, welcome to my YouTube channel. My YouTube channel is called Punarbar. So, welcome to my channel. I am here. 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 I am এতিয়া দুটা বাজিছে পাওঁতে আৰু খাই কৰি আহিলো সোৱালিক মানে বেলেগ হাতত দি খাই কৰি আহিলো নহলে তাইক লৈ খাব দিগদাৰ এই কাৰণে এতিয়া আৰু বেছি দেৰি নকৰো যাম গৈ আৰু এই টিকটিজনী দেখিছেনে ইমান মৰম লগা আমাৰ তাইক দেখি মানে তাইকে সুম খাব খুব বিচাৰিছে গালখন লাৰি আছে তাই মানে কি কৰিব বেছি দেৰি নকৰো যাম গৈ যেতো ঘৰত মাউ নাই মা মামাহঁতৰ হল গল আৰু ঘৰত মানুহ নাই হেতু কাৰণে হলে যাম গৈ আৰু আলোহি ঘৰ আকৌ মানে সন্ধিয়ালে মানে মাতিছে বাৰ্থডে ওচৰৰ ছোৱালীজনী বাৰ্থডে মাতিছে তালৈ এবাৰ যাম আৰু ওচৰত আমাৰ ঘৰৰ লগতে তালৈ এবাৰ যাম গতিকে ভিডিঅ'টো চাই থাকিব এতিয়া যাম বাৰ্থডে মানে কৈছিলোঁ ওচৰতে বাৰ্থডে আছে Hey, Korhon, the kitchen, Amara Koro front or a solitary birthday, Arua Hisu Talwe, a Paluhi, Arua Manubohi, আৰু এফালে বৰমা কথা পাতি আছে আৰু হুলস্থুল হৈ থকাৰ কাৰণে মই মিউট কৰি দিলোঁ ভয়েচটো আৰু ইয়াতো বেছি দেৰি নকৰোঁ ছোৱালী ঘৰত হৈ আহিছোঁ আৰু ইয়াৰ যে মিনি ওচৰৰে মানে খুৰী এজনী ঘৰত থাকে ছোৱালীজনী মোৰ বহুত মৰম লাগে বহুত ভাল পাওঁ আৰু উঠাই থ'লোঁ লগত থকাৰ কাৰণে আৰু এতিয়া যাওঁ খাই কৰি লওঁ বেছি দেৰি নকৰোঁ ছোৱালী ঘৰত হৈ আহিছোঁ যেতিয়া সোনকালে যামগৈ আৰু আৰু এয়া হৈছে বার্থডে কাৰ ওৰফৰি এতিয়া বনাম ভাত আৰু বিলাহী মাছে বিলাহী আলু দি বনাম তাকে দেখিছে নে ৰাম Okay, but key to pony, key to pony. Key to pony. Okay, but I guess the mask man. I'm going to put it on the side as if I'm going to put a mask. Yeah, but I'm a mask. I'm going to put it on the side. I'm going to like, comment, comment. Borali mas ani sila phazute mane ki hol tel to gram tel city ke hi sukute puri le. Mo mane phazibo bohute puri laga. Aaj video to besi dinu kore ata humakto